Assalamualaikum. Bismillah গঠনৰ পৰা মই দিদাৰ হোসেন আপোনাক আৰু এবাৰ স্বাগতম আজি মোৰ তাত এজন ভাই আহিছে সৰ্বপ্ৰথম মই ভাইৰ পৰিচয়টো লৈ লওঁ Assalamualaikum মোৰ নাম আইনুল সিদ্দিকী মই ইয়াৰ পৰা 8 কিলোমিটাৰ দূৰ ধুলাত থাকো হয় মই দিদাৰ ভাই তাত আহিছো হয় এই তেওঁৰ ফাৰ্মটোৰ বিষয়ে জানিবলৈ আৰু আহি ভাল লাগিল তেওঁক লগ পাই হয় তেওঁৰ লগত কথা পাতিলো বহুত সময় তেওঁ ফাৰ্মৰ বিষয়ে ভালদৰে বুজাই দিলে আৰু ফাৰ্মখন দেখালে হয় তে দাদা মই আপোনাক এটা বস্তু জানিব বিচাৰিছো আপুনি এনে বৰ্তমান কি কৰি আছে মই টেটত শিক্ষক কৰি আছো টেটৰ মাষ্টাৰ ইয়াৰ পৰা 3 কিলোমিটাৰ দূৰ বাইগৰ মাৰি তেনলা আপুনি মাষ্টাৰ আৰু কবলে টেটত আপুনি কোন বছৰ চাকৰি পাইছিল মই 2012 ত পাইছো 2012 ত পাইছিলে বহুত ধুনীয়া কথা আপুনি শিক্ষক হৈ আপুনি এইবিলাক লাইনত আহিব বিচাৰিছে ফাৰ্মিংৰ লাইনত মানে আমাৰ ঘৰত আগৰ পৰাই গৰু ছাগলী পোহেতো সেইকাৰণে অলপ উন্নত মানৰ কেনেকৈ হেৰি কৰিব পাৰি পুহিব পাৰি সেই বিষয়ে জানিবলৈ আপোনাৰ তাত আহিছিলো মানে আপোনাৰ আগৰ পৰাই মানে এটা নিশা আছিল যে ছাগলী গৰু ৰাখাৰ হয় না নিশা ঘৰতো পোহে আগৰ পৰা দেউতাই মোৰো বহুত ভাল লাগিল আপুনি এজন শিক্ষক হৈ মোৰ ওচৰত আহিছে আপুনি ফাৰ্মিংৰ এডভাইস লব তে মই আপোনাক কিছুমান নিয়মৰ কথা কৈছো আপুনি চাগে ভালকে বুজিয়ে পাইছে বহুত ভাল লাগিছে তে যিয়ে নহওক আপোনাৰ ঘৰটো কোনখিনিত থাকিল মোৰ ঘৰটো টাংনি চাৰিআলিৰ পৰা 2 কিলোমিটাৰ দূৰ বালাবাৰী হয় তেনেহলে আপুনি মোৰ ফাৰ্মত আহিলে যেহেতু মোৰ ফাৰ্মত আহি কেনে চালে ছাগলী ঘৰ মই আপোনাক কিছুমান নিয়ম এইটো নিপিয়াৰ খা তে আপুনি এইটোৰ বিষয়ে কিবা ক'ব নেকি হয় আপোনাৰ ফাৰ্মত আহি বহুত ভাল লাগিল আপোনাৰ ফাৰ্মখন চাই গম পালো আপুনি বহুত কষ্ট কৰিছে বহুত কষ্টৰ ফলত আপুনি এইখিনি পাইছে আৰু ঘাঁহটো ভাল লাগিছে ঘাঁহৰ হেৰিও মই লৈ যাম বিধান লৈ যাম হয় ভাল লাগিছে বহুত যিয়ে নহওক তাৰমানে চাওক আমিতো জানো যে ছাগলী ফাৰ্ম কৰোঁতে বহুতে ইউটিউবত ভিডিঅ' চাওঁ যে ছাগলী ফাৰ্ম এনেকৈ কৰে তেনেকৈ কৰে কিন্তু এনেকুৱা নহয় অলপ নিয়ম আছে নিয়মটো মানি চলিলেই হৈ যায় কাৰণ নিয়ম মানি নচলিলে যিকোনো বস্তু লোকচান আছে কাৰণ নিয়ম মানি চলিলে কোনো লোকচান নাই মই আপোনাক কৈছোঁ যিহেতু আপুনি ছাগলী ফাৰ্মিং কৰিব যিহেতু ছাগলীটো আপুনি য'ৰ পৰাই নলওক কিয় ছাগলী ভেকচিন থকা ছাগলী ল'ব হয় না আৰু ছাগলী আপুনি ল'লে আপুনি ছাগলী কিবা খোৱা দোৱা কৰাবই লাগিব খোৱা দোৱাৰ কাৰণে আপুনি ঘাঁহৰ খেতি এটা কৰিবই লাগিব যিকোনো ঘাঁহ আপুনি নিপেৰ ঘাঁহটো বেছি ভাল হয় এইটো কৰিলে আৰু এইটো ঘাঁহ কৰিলে আপুনি প্ৰত্যেক এবাৰ লগালে আপুনি 5 বছৰলৈকে আৰু কোনো টেনশ্যন নাথাকে ঘাঁহ হৈ থাকিব প্ৰত্যেক 1 মাহৰ মূৰে মূৰে আপুনি ঘাঁহ এবাৰকৈ কাটিব পাৰিব আৰু তাৰপিছত আপোনাৰ ঘৰটো আপুনি 4 ফুট ওখকে উঠাব লাগিব অলপ আহল বেহলকে উঠাব যাতে বতাহ চতাহ সোমাব পাৰে তাৰপিছত আপোনাৰ যেটো ছাগলীটো আপুনি ভেকচিন থকা ছাগলী যোগাৰ কৰিলে আপোনাৰ ছাগলীৰ কোনো বেমাৰ আজাৰ নালাগে আৰু আপোনাৰো বহুত লাভৱান হ'ব তে আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিম বুলি ভাবিছে মই আৰম্ভ কৰিম ঘাঁহৰ খেতিটো আগত কৰি ল'ব লাগিব যেহেতু খাদ্যৰ আগত যোগাৰ কৰি ল'ব লাগিব ছাগলীৰ তাৰ পিছতহে ছাগলীৰ ব্যৱস্থা কৰিব লাগিব গতিকে খাদ্যৰ যোগাৰটো আগত কৰি লওঁ কিমান সময় বা লাগে আপুনি সেই দিহা পৰামৰ্শ দিব হয় তে যিয়ে নহওক আপোনাৰ লগত কথা পাতি বহুত ভাল লাগিল আপুনি কিবা ক'ব না আৰু হয় নাই আপোনাৰ ফাৰ্মত আহি বহুত ভাল লাগিল আপুনি আগলৈ কষ্ট কৰি যাওক আল্লাহ আপোনাক বহুত হেৰি ওপৰলৈ লৈ যাব হয় তে দোৱা কৰিব যিবিলাক ভাই বন্ধুৱে ভিডিঅ'টো চাই আছে আপোনালোকে দোৱা কৰিব এই ছাৰজনে আমাৰ ইয়াত আহিছে টেট মাষ্টাৰৰ যিহেতু শিক্ষক হয় এও চাকৰিও কৰে এতিয়া ফাৰ্মিঙতো আহিব বিচাৰিছে যে যিয়ে নহওক আপোনালোকে দোৱা কৰিব এই ভাই যাতে ভালকে যাতে ফাৰ্মিং কৰিব পাৰে কাৰণ সবে এটা আশা লৈ আহে যাতে ফাৰ্মিং কৰিব যেহেতু ফাৰ্মিঙত আজিকালি অসমৰ বহুত মানুহে সোমাব বিচাৰিছে তে দোৱা কৰিব যাতে ভাইয়ে ভালকে ফাৰ্মিং কৰিব পাৰে আৰু আশা কৰিছো ভিডিঅ'টো আপোনালোকে চাই ভালে পাইছে যদি ভালে পাইছে তেনেহ'লে বেলেগকো দেখাৰ সুবিধা কৰি দিব তে আজিলৈকে ইমানে থাকিল ভিডিঅ'টো দেখাৰ কাৰণে ধন্যবাদ